গছৰ তলত এটা কাপোৰৰ বস্তা বস্তাৰ ভিতৰত এগৰাকী যুৱতীৰ নিথদে বস্তা খোলাৰ লগে লগে হতবাক হৈ পৰিল গাঁওবাসী কোনে হত্যা কৰিলে সুৰক্ষী যুৱতী হত্যাৰ পূৰ্বে দুৰ্বৃত্তৰ ধৰ্ষণৰ চিকাৰ হৈছিল নেকি মৃত যুৱতী মঙ্গলদৈৰ বৰ আঠিয়াবাৰীত বস্তাত ভৰাই থোৱা অৱস্থাত এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতে সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ সোমবাৰৰ পৰা নিখোজ হৈ আছিল যুৱতীগৰাকী সোমবাৰে পুৱা 9:30 বজাত ঘৰৰ পৰা ওলাই গৈছিল যুৱতীগৰাকী বান্ধৱীৰ সৈতে চিপাঝাৰৰ নাৰিকলী মন্দিৰলৈ বুলি ওলাই গৈছিল যুৱতীগৰাকী মৃত যুৱতীগৰাকীৰ ডিঙি আৰু শৰীৰত আছে আঘাতৰ চিন ঘৰৰ মানুহৰ পৰা বা ওচৰ চুবুৰীয়া মতে গম পোৱা মতে 9:30 বজাত ঘৰৰ পৰা ওলাই গৈছিলে শাওনৰ সোমবাৰ আৰু যি ওচৰ চুবুৰীয়া মানুহ ছোৱালীজনীয়ে সোধোঁতে কৈছে যে নাৰিকলী মন্দিৰলৈ যাম খোলাৰ পিছত সম্পূৰ্ণ তেখেতসকলৰ প্ৰশাসনৰ উপস্থিতিত আমি দেখিলোঁ গলত এনেকৈ কিবা ৰছী বা কাপোৰে বান্ধি আমি সেনেকুৱা ধৰণৰ আঘাত আমি দেখিবলৈ পাইছোঁ আৰু গাটো বিভিন্ন ধৰণৰ মাৰা বা তেনেকুৱা আমি চিন দেখিবলৈ পাইছোঁ পৰিয়ালৰ লোকৰ ভাষ্য মতে ঘৰৰ পৰা ওলাই যোৱাৰ পিছৰে পৰা মোবাইল অফ আছিল যুৱতীগৰাকীৰ নিশা পৰ্যন্ত ঘৰৰ মানুহে যুৱতীগৰাকীৰ মোবাইলত ফোন কৰিও যোগাযোগ কৰিব নোৱাৰিলে মাতৃৰ বাৰম্বাৰ অনুৰোধৰ পিছতো মন্দিৰলৈ বুলি ওলাই যোৱা সম্পূৰ্ণ এটা দিনৰ অন্তত কুঁয়াপাতা পাৰত উদ্ধাৰ হয় যুৱতীগৰাকীৰ মৃতদেহ ৰাতিপুৱা মই বেলেগ এটা ফুৰিব গৈছোঁ হাজিৰা ফুৰিব দেউতাকে কৈ থৈ গৈছোঁ মাইনাককো যাব নাজবি তাইক কৈছোঁ তই ককো নাজবি কাৰ লগত নাজবি পইচা পাতি হাতত আকৌ মই লগে লগ থৈ দিছোঁ তই নাযাম বুলি ক'বি ইফালে যুৱতীগৰাকীৰ মাতৃৰ অভিযোগ প্ৰেমিকে হত্যা কৰিছে জীয়ৰীক মঙ্গলদৈ দুমনি চকীৰ প্ৰেমিক চিন্তু নাথে প্ৰায় যুৱতীগৰাকীক দিছিল প্ৰাণে মৰাৰ ভাবুকি 4 বছৰ ধৰি চিন্তুৰ সৈতে আছিল যুৱতীগৰাকীৰ প্ৰেমৰ সম্পৰ্ক আগততোহে কল্লা নাই আকৌ দ্বিতীয় এটা ল'ৰা ভাল পাইছে এই দুটাৰ ভিতৰত কোনে কি কৈছে যিটো মই এতিয়া প্ৰথম ভাল পাওঁ সি ফোন নকৰা হিচাপত মই সিয়াকে ভাবিছোঁ সেয়া চিন্তু নাৰ সিয়াকে মই ভাবিছোঁ সি ফোন সি কাজিয়া লাগিলেই কৈ থাকে তোক মাৰিহে আশাৰিম কাটিহে আশাৰিম বুলি তাইক ফোনত কৈ থাকে তুমুন চুকিত ঘৰ সিয়াৰ তই যদিও বেলেগলৈকে তাত যা তোক মই কাটি মাৰি শেষ কৰিম বুলিয়ে কৈ থাকে তাইৰ আগত তাই মোক কয় মই কৈছোঁ যে মই নাথাক বুলি কওঁ তাইক ইতিমধ্যে ঘটনাস্থলীত দৰঙৰ আৰক্ষী অধীক্ষকসহ মঙ্গলদৈ আৰক্ষী উপস্থিত হৈ যুৱতীগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰি আৰম্ভ কৰিছে তদন্ত মঙ্গলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট